আমাকে যে আকু ফেরি নতুসা কি পুনাবে আই হয় বিহুৰ ক্ষেত্ৰত এই কোনটা হৈ যায় কি কব না ভুল তো মানুহৰ হয় ভুল মানুহ মহাপুৰুষৰে ভুল নহয় ভুল মানুহে কৰি খালি মানুহৰ ফালৰ পৰা আমি সবে এটা আশা কৰো আমাৰ নিজৰ ক্ষেত্ৰতো যে একেটা ভুল আমি বারে বারে কৰিব নালাগে যদি ভুল হৈছে বুলি কৈছে আমি মানি ল'ব লাগে আৰু পাৱলৰ গামোচা বিফল নিজে বা বিখন ব্যৱহাৰ কৰাৰ সময় আহি গৈছে কাৰণ পাৱলৰ গামোচা যিটো চাওক এই চৰকাৰখনে অনবৰতে জাতি মাটি ভেটি মুখত আখৈ ফুৰাদি পুতে আৰু মন্ত্ৰীসকলৰ ডিঙিতে কেবিনেট মিটিঙতো আমি দেখোঁ সেইবিলাকতো অসমীয়া শিপিনীয়ে বোৱা গামোচা নলয় কমচে কম মুখ্যমন্ত্ৰীক আৰু কেবিনেট মন্ত্ৰীকেইজনক প্ৰথমতে সকলোৱে আমি আহ্বান জনাব লাগে যে বিহুত যাতে অন্ততঃ অসমীয়া শিপিনীয়ে বোৱা গামোচাবিলাক লয় আমি কংগ্ৰেছতো আমাৰ যিমান গামোচা ব্যৱহাৰ কৰোঁ অসমীয়া শিপিনীয়ে বোৱা গামোচা ব্যৱহাৰ কৰোঁ মই বিজেপি চৰকাৰখনক আহ্বান জনাম অন্ততঃ এই বিহুটোত আপোনালোকৰ ডিঙিত যাতে আমি এই বাহিৰৰ পৰা অহা গামোচা ডিঙিত নেদেখোঁ না ভুলটো মানুহৰ হয় ভুল মানুহে মহাপুৰুষৰে ভুল নহয় ভুল মানুহে কৰেই খালি মানুহৰ ফালৰ পৰা আমি সবে এটা আশা কৰোঁ আমাৰ নিজৰ ক্ষেত্ৰতো যে একেটা ভুল আমি বারে বারে কৰিব নালাগে যদি ভুল হৈছে বুলি কৈছে আমি মানি ল'ব লাগে আৰু পাৱলৰ গামোচাৰ বিফল নিজে বা বিখন ব্যৱহাৰ কৰাৰ সময় আহি গৈছে কাৰণ পাৱলৰ গামোচা যিহেতু ব্যৱহাৰ কৰে চাওক এই চৰকাৰখনে অনবৰতে জাতি মাটি ভেটি মুখত আখৈ ফুৰাদি পুতে আৰু মন্ত্ৰীসকলৰ ডিঙিতে কেবিনেট মিটিঙতো আমি দেখোঁ সেইবিলাকতো অসমীয়া শিপিনীয়ে বোৱা গামোচা নলয় কমচে কম মুখ্যমন্ত্ৰীক আৰু কেবিনেট মন্ত্ৰীকেইজনক প্ৰথমতে সকলোৱে আমি আহ্বান জনাব লাগে যে বিহুত যাতে অন্ততঃ অসমীয়া শিপিনীয়ে বোৱা গামোচাবিলাক লয় আমি কংগ্ৰেছতো আমাৰ যিমান গামোচা ব্যৱহাৰ কৰোঁ অসমীয়া শিপিনীয়ে বোৱা গামোচা ব্যৱহাৰ কৰোঁ মই বিজেপি চৰকাৰখনক আহ্বান জনাম অন্ততঃ এই বিহুটোত আপোনালোকৰ ডিঙিত যাতে আমি এই বাহিৰৰ পৰা অহা গামোচা ডিঙিত নেদেখোঁ না ভুলটো মানুহৰ হয় ভুল মানুহে মহাপুৰুষৰে ভুল নহয় ভুল মানুহে কৰেই খালি মানুহৰ ফালৰ পৰা আমি সবে এটা আশা কৰোঁ আমাৰ নিজৰ ক্ষেত্ৰতো যে একেটা ভুল আমি বারে বারে কৰিব নালাগে যদি ভুল হৈছে বুলি কৈছে আমি মানি ল'ব লাগে আৰু পাৱলৰ গামোচাৰ বিফল নিজে বা বিখন ব্যৱহাৰ কৰাৰ সময় আহি গৈছে কাৰণ পাৱলৰ গামোচা যিহেতু চাওক এই চৰকাৰখনে অনবৰতে জাতি মাটি ভেটি মুখত আখৈ ফুৰাদি পুতে আৰু মন্ত্ৰীসকলৰ ডিঙিতে কেবিনেট মিটিঙতো আমি দেখোঁ সেইবিলাকতো অসমীয়া শিপিনীয়ে বোৱা গামোচা নলয় কমচে কম মুখ্যমন্ত্ৰীক আৰু কেবিনেট মন্ত্ৰীকেইজনক প্ৰথমতে সকলোৱে আমি আহ্বান জনাব লাগে যে বিহুত যাতে অন্ততঃ অসমীয়া শিপিনীয়ে বোৱা গামোচাবিলাক লয় আমি কংগ্ৰেছতো আমাৰ যিমান গামোচা ব্যৱহাৰ কৰোঁ অসমীয়া শিপিনীয়ে বোৱা গামোচা ব্যৱহাৰ কৰোঁ মই বিজেপি চৰকাৰখনক আহ্বান জনাম অন্ততঃ এই বিহুটোত আপোনালোকৰ ডিঙিত যাতে আমি এই বাহিৰৰ পৰা অহা গামোচা ডিঙিত নেদেখোঁ না ভুলটো মানুহৰ হয় ভুল মানুহে মহাপুৰুষৰে ভুল নহয় ভুল মানুহে কৰেই খালি মানুহৰ ফালৰ পৰা আমি সবে এটা আশা কৰোঁ আমাৰ নিজৰ ক্ষেত্ৰতো যে একেটা ভুল আমি বারে বারে কৰিব নালাগে যদি ভুল হৈছে বুলি কৈছে আমি মানি ল'ব লাগে আৰু পাৱলৰ গামোচাৰ বিফল নিজে বা বিখন ব্যৱহাৰ কৰাৰ সময় আহি গৈছে কাৰণ পাৱলৰ গামোচা যিহেতু ব্যৱহাৰ কৰে চাওক এই চৰকাৰখনে অনবৰতে জাতি মাটি ভেটি মুখত আখৈ ফুৰাদি পুতে আৰু মন্ত্ৰীসকলৰ ডিঙিতে কেবিনেট মিটিঙতো আমি দেখোঁ সেইবিলাকতো অসমীয়া শিপিনীয়ে বোৱা গামোচা নলয় কমচে কম মুখ্যমন্ত্ৰীক আৰু কেবিনেট মন্ত্ৰীকেইজনক প্ৰথমতে সকলোৱে আমি আহ্বান জনাব লাগে যে বিহুত যাতে অন্ততঃ অসমীয়া শিপিনীয়ে বোৱা গামোচাবিলাক লয় আমি কংগ্ৰেছতো আমাৰ যিমান গামোচা ব্যৱহাৰ কৰোঁ অসমীয়া শিপিনীয়ে বোৱা গামোচা ব্যৱহাৰ কৰোঁ মই বিজেপি চৰকাৰখনক আহ্বান জনাম অন্ততঃ এই বিহুটোত আপোনালোকৰ ডিঙিত যাতে আমি এই বাহিৰৰ পৰা অহা গামোচা ডিঙিত নেদেখোঁ না ভুলটো মানুহৰ হয় ভুল মানুহে মহাপুৰুষৰে ভুল নহয় ভুল মানুহে কৰেই খালি মানুহৰ ফালৰ পৰা আমি সবে এটা আশা কৰোঁ আমাৰ নিজৰ ক্ষেত্ৰতো যে একেটা ভুল আমি বারে বারে কৰিব নালাগে যদি ভুল হৈছে বুলি কৈছে আমি মানি ল'ব লাগে আৰু পাৱলৰ গামোচাৰ বিফল নিজে বা বিখন ব্যৱহাৰ কৰাৰ সময় আহি গৈছে কাৰণ পাৱলৰ গামোচা যিহেতু চাওক এই চৰকাৰখনে অনবৰতে জাতি মাটি ভেটি মুখত আখৈ ফুৰাদি পুতে আৰু মন